প্রকল্পত ভয়ঙ্কৰ জল বিস্ফোৰণ সংঘটিত হৈছে, এক অঘটন সংঘটিত হৈছে, আৰু এতিয়া বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰিছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। উমৰাংচু জলবিদ্যুৎ প্রকল্পৰ অঘটন এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ। প্রকল্পৰ মেৰামতি কাম চলি থাকোঁতে অঘটন, বিস্তীৰ্ণ অঞ্চল এতিয়া জলমগ্ন হৈ পৰিছে, প্রকল্পৰ নিৰ্মীয়মান পাইপ ফাটি জলমগ্ন হৈ পৰিছে। এই মুহূৰ্তত বিস্তীর্ণ অঞ্চল পাঁচকিনো নামৰ অঞ্চলত এই ভয়ঙ্কৰ ঘটনা সংঘটিত হৈছে। সমগ্র জলবিদ্যুৎ প্রকল্পটো এই মুহূর্তত জলমগ্ন হৈ পৰিছে। এনে ধৰণৰ ঘটনা পূৰ্বতে সংঘটিত হৈছিল। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। উমৰাংচু জলবিদ্যুৎ প্রকল্পৰ অঘটন, বিস্তীর্ণ অঞ্চল এই মুহূর্তত জলমগ্ন হৈ পৰিছে, প্রকল্পৰ মেৰামতিৰ কাম চলি থাকোঁতেই অঘটন সংঘটিত হৈছে, নিৰ্মীয়মান পাইপ ফাটি এতিয়া জলমগ্ন হৈ পৰিছে বিস্তীৰ্ণ অঞ্চল, জলবিদ্যুৎ প্রকল্পৰ পৰা এতিয়া পানী ওলোৱা পানী এতিয়া বিস্তীৰ্ণ অঞ্চল জলমগ্ন কৰি পেলাইছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, এয়া এক্সক্লুচিভ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো। এয়া উমৰাংচুৰ জলবিদ্যুৎ প্রকল্পৰ ভয়ংকৰ অঘটন, এয়া আমি আপোনালোকক দেখুৱাই আছো। নিৰ্মীয়মান মেৰামতিৰ কাম চলি থাকোঁতেই অঘটন সংঘটিত হৈছে আৰু এতিয়া জলমগ্ন হৈ পৰিছে বিস্তীৰ্ণ অঞ্চল, জলবিদ্যুৎ প্রকল্পও এতিয়া জলমগ্ন হৈ পৰিছে। এনেধৰণে পাইপ ফাটি পানী নিৰ্গত হৈছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ, উমৰাংচু জলবিদ্যুৎ প্রকল্পত ভয়ংকৰ অঘটন, মেৰামতিৰ কাম চলি থাকোঁতে অঘটন সংঘটিত হৈছে, পাইপ ফাটি এতিয়া বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰিছে, ভয়ংকৰ দৃশ্যাংশ আমাৰ হাতত এই মুহূৰ্তত আহি পৰিছে। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত, উমৰাংচু জলবিদ্যুৎ প্রকল্পত ভয়ংকৰ অঘটন সংঘটিত হৈছে। এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। উমৰাংচু জলবিদ্যুৎ প্ৰকল্পত ভয়ংকৰ অঘটন, পাইপ ফাটি সৰস্ৰোতে নামি আহিছে পানী, আৰু এটা বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰিছে। এই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছো, ভয়ংকৰ দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে, বিস্তীৰ্ণ অঞ্চল জলমগ্ন, পাইপ ফাটি খৰস্ৰোতে পানী আহিছে, আৰু এটা বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰা দেখা পোৱা গৈছে। ভয়ংকৰ অঘটন, ভয়ংকৰ অঘটন এই মুহূৰ্তত আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই আছো। উমৰাংচু জলবিদ্যুৎ প্ৰকল্পত ভয়ংকৰ অঘটন সংঘটিত হৈছে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, উমৰাংচু জলবিদ্যুৎ প্রকল্পত অঘটন, পাইপ ফাটি খরস্রোতে পানী তললৈ নামি আহিছে, ইয়াৰ ফলত বিস্তীর্ণ অঞ্চল জলমগ্ন হৈ পৰিছে। এয়া আমি আপোনালোকক দৃশ্যাংশ দেখুৱাই আছো, আৰু ইয়াৰ দৃশ্যাংশ চাওক, ভয়ংকৰ দৃশ্যাংশ, সম্পূৰ্ণ জলবিদ্যুৎ প্রকল্পটো জলমগ্ন হৈছে, তাৰ লগতে বিস্তীর্ণ অঞ্চল বৰ্তমান জলমগ্ন হৈ পৰিছে, খরস্রোতে পানী তললৈ নামি আহিছে জলবিদ্যুৎ প্রকল্পৰ পৰা, নিৰ্মীয়মান পাইপ ফাটি এই দুর্ঘটনাটো সংঘটিত হৈছে। উমৰাংচু জলবিদ্যুৎ প্রকল্পত ভয়ংকৰ অঘটন, নিৰ্মীয়মান পাইপ ফাটি খৰস্ৰোতে পানী তললৈ নামি আহিছে, ইয়াৰ ফলত বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰিছে। এয়া এক্সক্লুচিভ দৃশ্যাংশ আমি টাইম এইটৰ দৰ্শকসকলক দেখুৱাই আছো। বিস্তীর্ণ অঞ্চল জলমগ্ন হৈ পৰিছে,
এক্সক্লুসিভ দৃষ্টান্ত একমাত্র আপোনালোকে টাইম ইনটোত বর্তমান দেখা পাই আছে উমরাংসু জলবিদ্যুৎ প্রকল্পত অঘটন নির্মিয়মান পাইপ ফাটি বর্তমান পরস্তে পানি তললৈ নামি আইছে যার ফলত বিস্তীর্ণ অঞ্চল বর্তমান জলমগ্ন হৈ পৰিছে